নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 30 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক প্ৰিয় দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি সন্ধিয়াৰ প্ৰথমটো খবৰ, 22 জুনৰ পৰা 26 জুনলৈ অনুষ্ঠিত হ'ব মা কামাখ্যা মন্দিৰত অম্বুবাচী মেলা। অম্বুবাচী মেলাক লৈ কামৰূপ প্ৰশাসনৰ বৈঠক। আজি সন্ধিয়াৰ দ্বিতীয়টো খবৰ, 3 আৰু 4 মেত ঘোষণা কৰা হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল। নিযুক্তিপ্ৰাপ্তসকলক 1 জুনত যোগদান কৰিব লাগিব চাকৰিত। আজি সন্ধিয়াৰ তৃতীয়টো খবৰ, আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰেডিঅ' অনুষ্ঠান মন কী বাতৰ 100 সংখ্যক খণ্ড সম্প্ৰচাৰ হ'ব। আগবাঢ়িছো আজি সন্ধিয়াৰ চতুৰ্থটো খবৰলৈ। অসম চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী অশোক সিংঘালে শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ বালাবাৰী প্ৰাথমিক বিদ্যালয় খেলপথাৰত আয়োজিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰে। অনুষ্ঠানটোত অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে বনভূমিত বাস কৰা 632টা হিতাধিকাৰী পৰিয়ালক বন অধিকাৰ আইন 2006ৰ অধীনত ভূমি আবণ্টনৰ প্ৰমাণ পত্ৰ বিতৰণ কৰে। অনুষ্ঠানত ভাষণ প্ৰদান কৰি মন্ত্ৰী সিংঘালে কয় যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্য চৰকাৰে জনজাতীয় লোকসকলৰ ভূমিৰ অধিকাৰ সুৰক্ষিত কৰাৰ বাবে দায়বদ্ধ হৈ আহিছে। থলুৱাৰ অধিকাৰ সুৰক্ষাৰ প্ৰতিশ্ৰুতি পূৰণৰ দিশত এয়া এক বলিষ্ঠ খোজ বুলি তেওঁ মন্তব্য কৰে। আজি সন্ধিয়াৰ পঞ্চমটো খবৰ, ডিব্ৰুগড় লোকসভা সমষ্টিত বিজেপিক প্ৰতিহত কৰিবলৈ কংগ্ৰেছে প্ৰক্ষেপ কৰিব উমৈহতীয়া প্ৰাৰ্থী পৱন সিং ঘটোৱাৰ লগতে আন চাহ জনগোষ্ঠীয় নেতাকো বিচৰা নাই উজনিৰ কংগ্ৰেছে। কংগ্ৰেছে ডিব্ৰুগড়ত সন্ধান কৰিছে বিকল্প প্ৰাৰ্থী। কংগ্ৰেছত আভ্যন্তৰীণ সংঘাত নতুন নহয়। বিপৰ্যস্ত কংগ্ৰেছত এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিক কেন্দ্ৰ কৰি ভয়ানক সংঘাতৰ উপমুকনি। হোটেল লিলিত শুকুৰবাৰে অনুষ্ঠিত হৈছিল কংগ্ৰেছৰ লোকসভা কেন্দ্ৰিক আলোচনা। সেই আলোচনাত স্থান পাইছিল ডিব্ৰুগড় লোকসভাৰ প্ৰসংগই। আলোচনাতেই বিভিন্ন প্ৰসংগৰ লগতে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা কংগ্ৰেছে বিচাৰিছে ডিব্ৰুগড় লোকসভা ঘাটুৱাৰ পৰিয়ালৰ পৰা মুক্ত হোৱা। কাৰণ 34 বছৰ ধৰি ঘাটুৱাৰ পৰিয়ালৰ হাততে আছে ডিব্ৰুগড়। ইয়াৰ উপৰিও 1971ৰ পিছত চাহ জনগোষ্ঠীৰ লোকেই পাই আহিছে ডিব্ৰুগড় টিকট। এনে প্ৰেক্ষাপটত ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা কংগ্ৰেছে বিচাৰিছে এইবাৰ সমষ্টিটো দিয়া হওক আন জনগোষ্ঠীয় লোকক। জিলা কংগ্ৰেছৰ এনে কথাত বাৰুকৈ ক্ষুণ্ণ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা পৱন সিং ঘাটোৱাৰ। তথ্য অনুসৰি কংগ্ৰেছৰ শীৰ্ষ নেতাৰ সন্মুখতে এই প্ৰসংগ জিলা কংগ্ৰেছৰ সংঘাত হৈছিল পৱন সিং ঘাটোৱাৰ। যদিহে পৱন সিং ঘাটোৱাৰ আৰু জিলা কংগ্ৰেছৰ মাজৰ এই সংঘাতে গভীৰ ৰূপ লয় তেন্তে তাৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব দলটোত, যাৰ বাবে লুৰিণজ্যোতি গগৈক ডিব্ৰুগড় প্ৰক্ষেপৰ চিন্তা প্ৰদেশ কংগ্ৰেছৰ। বিৰোধীক ঐক্যবদ্ধ কৰি কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে যুঁজত নমাৰ যি চিন্তা কৰিছে, সেই চিন্তাৰ ফচল হিচাপে ডিব্ৰুগড় অজাপক এৰি দিব কংগ্ৰেছে। এ পি চি চিৰ সভাপতি ভূপেন বৰাই ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা কংগ্ৰেছক ডিব্ৰুগড় সমষ্টিটো অজাপক এৰি দিবৰ বাবে বুজনি দিবলৈ বিশেষ ব্যক্তিক নিয়োগ কৰিছে বুলিও জানিব পৰা গৈছে। তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলা কংগ্ৰেছক ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী পদৰ বাবে লালায়িত নোহোৱাৰ উদাহৰণ ল'বলৈ বিশেষ ব্যক্তিৰ জৰিয়তে বাৰ্তাও প্ৰেৰণ কৰিছে। কিন্তু দুয়োখন জিলাৰ কংগ্ৰেছে এতিয়া নাচুৰ বান্দা। 24ত ডিব্ৰুগড় প্ৰাৰ্থীয়ে খেলিব লাগিব 7ৰ চিহ্নত নিৰ্বাচন, অৰ্থাৎ লুৰিণজ্যোতি গগৈয়ে 7ৰ চিহ্নত অৱতীৰ্ণ হ'ব লাগিব নিৰ্বাচনত। কিন্তু এয়া সম্ভৱ হ'বনে? পাৰিব জানো লুৰিণজ্যোতি গগৈয়ে 7ৰ চিহ্নত নিৰ্বাচন খেলিব? ৰাজনীতিত অৱশ্যে অসম্ভৱো একো নহয়। আজি সন্ধিয়াৰ ষষ্ঠ খবৰ, মহানগৰীত চলিছে চোৰৰ ৰাজত্ব। আজি সন্ধিয়াৰ ষষ্ঠ খবৰ, মহানগৰীত চলিছে চোৰৰ ৰাজত্ব। 24 ঘণ্টাত মহানগৰীত সংঘটিত হ'ল 4টা চুৰিকাণ্ড। কাহিলিপাৰ নৰকাসুৰত চোৰে চলালে চাফাই অভিযান, আনফালে জাপৰি বুবতো চোৰে চলালে লুটপাট। আজিৰ সন্ধিয়াৰ সপ্তমটো খবৰ, অনুসূচিত জাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ শিক্ষাৰ্থীক কেন্দ্ৰীয় চৰকাৰে আগবঢ়াই অহা জলপানী সন্দৰ্ভত আলোচনা। ৰাজ্যখনৰ সকলো পাব লগা শিক্ষাৰ্থীয়ে জলপানী লাভ কৰা সুনিশ্চিত কৰিবলৈ পদক্ষেপ গ্ৰহণ। অসম চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই আজি জনতা ভৱনস্থিত নিজ কাৰ্যালয়ৰ সভাকক্ষত বিভাগীয় এখন বিশেষ পৰ্যালোচনা বৈঠকত অংশ লয়। বিভাগৰ প্ৰধান সচিব মুকেশ চাহু আৰু আন শীৰ্ষ বিষয়াসকলৰ উপস্থিতিত মন্ত্ৰী হাজৰিকাই বিভাগটোৰ বিভিন্ন কাম কাজৰ অগ্ৰগতিৰ খতিয়ান লয়। আজিৰ বৈঠকতে মন্ত্ৰী হাজৰিকাই ভাৰত চৰকাৰে অনুসূচিত জাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে আগবঢ়াই অহা জলপানী সন্দৰ্ভত বিশদভাৱে আলোচনা কৰে। উল্লেখ যে বিগত সময়তো মন্ত্ৰীগৰাকীয়ে বিভাগীয় বিষয়াক প্ৰাপ্য শিক্ষাৰ্থীসকলে যাতে জলপানী লাভ কৰিব পাৰে তাৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিছিল। আজিৰ বৈঠকত এই বিষয়ে আলোচনা কৰি প্ৰতিখন বিদ্যালয়ত 1জনকৈ নডেল শিক্ষকৰ জৰিয়তে অনুসূচিত জাতি আৰু আন পিছপৰা শ্ৰেণীৰ শিক্ষাৰ্থীয়ে যাতে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দিষ্ট পৰ্টেলত জলপানীৰ বাবে কোনো অসুবিধা নোহোৱাকৈ আবেদন কৰিব পাৰে তাৰ ব্যৱস্থা চূড়ান্ত কৰিবলৈ মন্ত্ৰীগৰাকীয়ে নিৰ্দেশনা প্ৰদান কৰে।
আজিৰ সন্ধিয়াৰ অষ্টমটো খবৰ। ছাগলী ক্ৰয় কৰিবলৈ আহি চাৰি সন্তানৰ মাতৃক লৈ পলাই গ'ল ছাগলী বেপাৰী। ছাগলী বেপাৰীয়ে পত্নীক পলাই লৈ যোৱাৰ পিছতে দুখত ভাগি পৰিছে স্বামী। পত্নীক বিচাৰি হাহাকাৰ কৰিছে স্বামী। দক্ষিণ খালমৰাৰ ফকীৰগঞ্জ থানাৰ অন্তৰ্গত সাজিপাৰা গাঁৱত সংঘটিত হৈছে এক ঘটনা। এই অঞ্চলৰে আমিনীৰ চৰকাৰ ৰাজু শেখ নামৰ এজন ছাগলী বেপাৰীয়ে পত্নীক পলুৱাই লৈ যোৱাৰ অভিযোগ তুলিছে। উল্লেখযোগ্য যে ছাগলী বেপাৰী ৰাজু শেখে ছাগলী ক্ৰয় কৰিবলৈ আহি প্ৰথমে মহিলাগৰাকীৰ সৈতে গঢ়িছিল প্ৰেমৰ সম্পৰ্ক। দীৰ্ঘদিন প্ৰেমৰ সম্পৰ্ক চলাৰ অন্তত চাৰি সন্তানৰ মাতৃক লৈ পলায়ন কৰে ছাগলী বেপাৰী ৰাজু শেখে। মহিলাগৰাকীয়ে পলায়ন যোৱাৰ সময়ত চাৰি সন্তানৰ এটি সন্তানক লগত লৈ যায়। লগতে ঘৰৰ পৰা নগদ 80,000 টকা আৰু আ অলংকাৰ লৈ পলায়ন কৰা অভিযোগ উত্থাপন কৰিছে স্বামীয়ে। আজি সন্ধিয়াৰ নৱমটো খবৰ। এতিয়াৰে পৰা ধৰ্মৰ নামত কোনো লোকে ঘৃণা বিয়পাব নোৱাৰিব। এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে সকলো ৰাজ্যকে নিজাববীয়াকৈ গোচৰ ল'বলৈ নিৰ্দেশ দিছে। শুকুৰবাৰে উচ্চতম ন্যায়ালয়ে সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলক অভিযোগ নাথাকিলেও ঘৃণামূলক ভাষণ দিয়াসকলৰ বিৰুদ্ধে নিজাববীয়াকৈ গোচৰ ল'বলৈ নিৰ্দেশ দিছে। ঘৃণামূলক ভাষণৰ গোচৰৰ শুনানি গ্ৰহণ কৰি থকাৰ সময়তে উচ্চতম ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়ে। ন্যায়াধীশ কে এম জোচেফে কয় যে ঘৃণামূলক বক্তব্যই জাতিটোৰ ওপৰতে দাগ লগায়। আমি অতি স্পষ্ট, আমাৰ আদেশ ধৰ্ম নিৰ্বিশেষে আছিল। ঘৃণামূলক ভাষণৰ বিৰুদ্ধে নিজাববীয়াকৈ গোচৰ লোৱাৰ নিৰ্দেশ পাছ কৰাৰ সময়ত আমাৰ মনত অকল জনসাধাৰণৰ মংগলহে আছিল। যোৱা মাহত উচ্চতম ন্যায়ালয়ে কৈছিল যে ঘৃণামূলক বক্তব্য তেতিয়াহে অন্ত পৰিব যেতিয়া ৰাজনীতিবিদসকলে ৰাজনীতিত ধৰ্মক ব্যৱহাৰ কৰিবলৈ এৰিব। ৰাজনীতিবিদসকলে যেতিয়া ৰাজনীতিক ধৰ্মৰ সৈতে মিহলাই দিয়ে তেতিয়াই ডাঙৰ সমস্যাৰ সৃষ্টি হয়। যি মুহূৰ্তত ৰাজনীতি আৰু ধৰ্ম বিচ্ছিন্ন হ'ব সেই মুহূৰ্তত ইয়াৰ অন্ত পৰিব। যেতিয়া ৰাজনীতিবিদসকলে ধৰ্মৰ ব্যৱহাৰ বন্ধ কৰিব তেতিয়াই সকলোবোৰ বন্ধ হৈ যাব। আমি আমাৰ শেহতীয়া ৰায়দানতো কৈছো যে ধৰ্মৰ সৈতে ৰাজনীতি মিহলি কৰাটো গণতন্ত্ৰৰ বাবে বিপদজনক, ন্যায়াধীশ জোচেফে কয়। এনে ভাষণ দিয়াসকলৰ বিৰুদ্ধে এফআইআৰ পঞ্জীয়ন নকৰাৰ বাবে মহাৰাষ্ট্ৰকে ধৰি বিভিন্ন ৰাজ্যিক কৰ্তৃপক্ষৰ বিৰুদ্ধে অৱমাননা আবেদনৰ শুনানি গ্ৰহণ কৰাৰ সময়তে উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশনা জাৰি কৰিছে। পিছে উচ্চতম ন্যায়ালয়ে কোনবোৰ ঘৃণা বিয়পোৱা বক্তব্য হ'ব সেইটো নিৰ্দিষ্ট কৰি দিয়া নাই। উল্লেখ্য যে বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক নেতাই ঘৃণা বিয়পোৱা বক্তব্য প্ৰদান কৰা পৰিলক্ষিত হয়। এটা কথা ঠিক যে উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশনাৰ পিছত হয়তো বহু পৰিমাণে হ্ৰাস পাব এনে বক্তব্য। প্ৰিয় দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।